नमस्कार डॉक्टर रेनीज हेल्दी वे आपनालोक सकलोके स्वागतम जानाइछो। आजिर भिडिओटो टपिक होइसे चुलिर बाबे कि कि तेल भाल। आमार चुलिर हेल्थर बाबे बा चुलिर ग्रोथर बाबे तेल खहाटो भाल बुली आमी सकलोए जानो। हेकारणे चुलिर जत्न लते आमी दामी दामी ब्रेन्डर तेल लगाओ। किन्तु ए तेलबुर लगाय थाकुते आमी केतियाव भाबि नेसाओ जे ए दामी दामी ब्रेन्डर तेलबुर आमार चुलिर बाबे हसाकै भालने बा बेयाने। किन्तु आसलते आजिकालि ब्यवहार करि थका ए दामी दामी ब्रेन्डर तेलबुरर बेसिभागते किसुमान आर्टिफिशियल कलर दिया थाके, आर्टिफिशियल प्रिजार्भेटिव दिया थाके, किसुमान आर्टिफिशियल परफ्यूम दिया थाके, जिबुरे लाहे लाहे आमार चुलिर क्षति साधन करे। चुलि खरा, चुलि पका, चुलिर खजुतिर समस्या एबिलाकु ए तेलबिलाक व्यवहार करार फलतो हब पारे। हेकारणे आमी तेल किनार आगते इनग्रेडियेन्टबिलाक चाइ लब लागे, चेक करिब लागे जे कि कि इनग्रेडियेन्ट आसे, तेतियाहे आमी तेल किनिब लागे। कारण इनग्रेडियेन्ट चेक नकराकै किनिले आमी ठक खोवार सम्भावना आटाइतकै बेसि हय। किन्तु किसुमान प्राकृतिक तेल आसे जिबुर व्यवहार करि थाकिले आमार चुलिर समस्याओ नहय, लगते चुलिर हेल्थ ভাল হয়, চুলি গ্রোথ ভাল হয়, আর কিছুমান সমস্যাও এই চুলির তেলবিলাকে ভাল করে। গতি জানোসো না কেনকা কি কি প্রাকৃতিক তেল আছে যিয়ে আমার চুলি গ্রোথ ধুনিয়া করে, চুলির হেলথ ভাল করে, লগতে চুলির সমস্যাও ভাল করে। সকলো ধরনের চুলির বাবে উপযোগী আটাইতকৈ ভাল তেলবিধ হৈছে আমি অতি সহজতে পোৱা নারিকল তেল। চুলির বাবে যিকোনো ব্র্যান্ডর পিওর কোকোনাট অয়েল লগাব পাৰি, নাইবা আজিকালি কোল কম্প্রেস কোকোনাট অয়েল বুলি এটা ওলাইছে, সেইটো আপোনালোকে ব্যবহার কৰিব পাৰে। ভার্জিন কোকোনাট অয়েল লব পাৰে বা খাবলৈ অনা এক্সট্রা ভার্জিন কোকোনাট অয়েলও আপোনালোকে চুলিত ব্যবহার কৰিব পাৰে। অর্থাৎ আমি চুলিত যদি কোকোনাট অয়েল বা নারিকল তেল লগাই থাকো তেতিয়া আমার চুলির গ্রোথ ধুনিয়া হয়, চুলিখিনি হেলদি হৈ থাকে, চুলি সরা, চুলি ফটা, উফির সমস্যাও নারিকল তেলে নাইকিয়া করে। লগতে আমাক পরিবেশ প্রদূষণের পৰা বচাই রাখে, যেনে ধূলি, মাকতি, বতাহ বা সূর্যর ক্ষতিকারক আল্ট্রাভায়োলেট রশ্মির পৰাও নারিকল তেলে প্রটেকশন দিয়ে। চুলিখিনিৰ গ্ৰোথটো ভাল কৰিবলৈ হ'লে বা চুলিখিনিৰ হেলথটো ভাল কৰিবলৈ হ'লে আৰু চুলি সৰা, চুলি ফটা এই সমস্যাবিলাক আমি নাইকিয়া কৰিব খোজোঁ যদি নাৰিকল তেলৰ লগত কিছুমান আমি চিনাকি উপকৰণ দি ল'ব পাৰোঁ। যেনে নাৰিকল তেলৰ লগত আমলখিৰ ৰস বা নাৰিকল তেলৰ লগত আমলখিৰ পাউডাৰ মিহলাই ল'ব পাৰোঁ। নাৰিকল তেলৰ লগত মেথিগুটি বা মেথিগুটিৰ পাউডাৰ দি ল'ব পাৰোঁ। কেতিয়াবা আমি নৰসিংহৰ পাতো দি ল'ব পাৰোঁ। এনেদৰে কিছুমান উপকৰণ দি ল'লে নাৰিকল তেলৰ ঔষধি গুণো বৃদ্ধি হয় আৰু চুলিৰ সমস্যা বহুতখিনি কমি থাকে। চুলির বাবে ভাল অন্য এবিধ প্রাকৃতিক তেল হৈছে তিল তেল। এই তিল তেলে কিন্তু আয়ুর্বেদিক চিকিৎসা পদ্ধতিত আগৰে পৰা যথেষ্ট গুরুত্ব পাই আহিছে। তিল তেলত ওমেগা থ্রি আর ওমেগা সিক্স ফেটি এসিড আছে যিয়ে আমার চুলিখিনির গঠনটো মজবুত করে বা চুলিখিনি হেলদি করে রাখে। ইয়ার বীজাণুনাশক গুণও আছে, যেনে এন্টিবেক্টেরিয়াল গুণ আছে বা এন্টি ফাঙ্গেল গুণ আছে। সেইকাৰণে স্কেল্পৰ কিবা কিবি ইনফেকশন হলে বা চুলির গুড়িত আমার কেতিয়াবা কিবা কিবি ইনফেকশন হলে সেই ইনফেকশনত তিল তেল লগালে যথেষ্টখিনি ভাল ফলাফল পোৱা যায়। আৰু তিল তেল লগালে আমার উফির সমস্যাও নাইকিয়া হয়, চুলি সরা সমস্যাও ভাল হয়। আটাইতকৈ ভাল কথাটো হৈছে যে তিল তেল লগালে চুলিখিনি যথেষ্ট কলা হয়। গতিকে আপোনালোকে যদি ঘন একোছা কলা উজ্জ্বল চুলি বিচাৰে তেন্তে আপোনালোকে ৰেগুলাৰ তিল তেল ব্যৱহাৰ কৰিব পাৰে। চুলিৰ বাবে ভাল অন্য এবিধ চিনাকি প্ৰাকৃতিক তেল হৈছে খাটি সৰিয়হৰ তেল বা মিঠাতেল। ককা আইতাৰ দিনৰে পৰা ব্যৱহাৰ কৰি অহা এই খাটি সৰিয়হৰ তেল আমাৰ চুলিৰ বাবে যথেষ্ট উপকাৰী। বিশেষকৈ যিসকলৰ চুলিখিনি বেছি শুকান হৈ গৈছে, যিসকলৰ চুলি ফাটিবলৈ ধৰিছে বা স্প্লিট এণ্ডৰ সমস্যা আছে বা যিসকলে ঠাণ্ডা ঠাইত থাকে তেওঁলোকৰ বাবে বা তেওঁলোকৰ চুলিৰ বাবে উপযোগী তেল হৈছে মিঠাতেল। কিন্তু মিঠাতেল অলপমান বেছি ডাঠ হয়, সেইকাৰণে চুলিত লগাবলৈ বহুতে অসুবিধা পায়। আপোনালোকে এটা কাম কৰিব পাৰে, মিঠাতেলখিনি অকণমান গৰম কৰি ল'ব, তেতিয়া ইয়াৰ ডাঠ গুণটো নাইকিয়া হৈ যাব। আৰু ৰাতি আপোনালোকে মিঠাতেল লগাই নুশুব, যিদিনাখন শ্বেম্পু কৰে আপোনালোকে সেই সময়ত অকণমান মিঠাতেল লগাব আৰু আধা ঘণ্টামানৰ পিছত আপোনালোকে শ্বেম্পু কৰিব। যদি এই পদ্ধতিৰে যদি আপোনালোকে মিঠাতেল লগায় তেন্তে আপোনালোকে নিশ্চয় সুফল পাব। কিন্তু যিসকলৰ চুলিখিনি বেছি অইলি হয় বা স্কেল্পটো বেছিকৈ অইলি হয় তেওঁলোকে মিঠাতেল ব্যৱহাৰ নকৰিব, কাৰণ মিঠাতেলে আপোনালোকৰ সমস্যা হয়তো বঢ়াব পাৰে। চুলিৰ বাবে উপযোগী অন্য এবিধ প্ৰাকৃতিক তেল হৈছে বাদাম তেল বা আলমণ্ড অইল। কিন্তু বজাৰত কিনিবলৈ পোৱা সকলো ধৰণৰ আলমণ্ড অইল পিয়ৰ নহ'ব পাৰে, সেইকাৰণে আপোনালোকে খাবলৈ কিনি অনা আলমণ্ড অইলটো চুলিত লগাব পাৰে। আলমণ্ড অইলটো আচলতে যিসকলৰ ডেণ্ড্ৰাফৰ সমস্যা আছে তেওঁলোকৰ বাবে বেছি ভাল হয়। অৱশ্যে আপোনালোকে যদি চুলিৰ গ্ৰোথৰ বাবে আলমণ্ড অইল ব্যৱহাৰ কৰিব খোজে তেন্তে খাবলৈ অনা আলমণ্ড অইলটো আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে। চুলিৰ গ্ৰোথ ভাল কৰা এবিধ প্ৰাকৃতিক তেল হৈছে কেষ্টৰ অইল বা এৰাগুটিৰ তেল। এৰাগুটিৰ তেল কিন্তু যথেষ্ট ডাঠ হয়, সেইকাৰণে আপোনালোকে লগোৱাৰ সময়ত অন্য তেলৰ লগত মিহলাই ল'ব, বিশেষকৈ নাৰিকল তেলৰ লগত মিহলাই ল'লে যথেষ্ট ভাল হয়। যিসকলৰ চুলিখিনি বেছি পাতল হৈ গৈছে বা যিসকলে চুলিখিনি ডাঠ হোৱাটো বিচাৰে বা ঘন হোৱাটো বিচাৰে তেওঁলোকে কেষ্টৰ অইল ব্যৱহাৰ কৰিব পাৰে। নাৰিকল তেল বা তিল তেলৰ লগত আপোনালোকে মিহলাই ব্যৱহাৰ কৰিব পাৰে। শ্বেম্পু কৰাৰ দিনাখন আপোনালোকে আধা ঘণ্টামান চুলিত লগাই ৰাখিব, তাৰপিছত আপোনালোকে শ্বেম্পু কৰি
দিব সপ্তাহত এদিন বা দুদিন করে যদি আপনাদের করে তেনতে কিছুদিনের পিছত আপনার চুলিখিনি যথেষ্ট ঘন আর উজ্জ্বল হয়ে পড়ব। কিন্তু কেস্টর অয়েলে কিছু মানুষ নেমানে, গতিকে আপনাদের কেস্টর অয়েল লগার আগে অকান স্কিনত টেস্ট করে চাব। যদি খজুতি বা অন্য এলার্জির সমস্যা আছে তেনতে আপনাদের কেস্টর অয়েল ব্যবহার নকৰিব। চুলিখিনি যদি নেচাৰেলি ধুনীয়া হোৱাটো বিচাৰে বা চুলি সৰা, চুলি ফটা, চুলি পকা এই সমস্যাবিলাক কম হোৱাটো বিচাৰে তেন্তে আপোনালোকে আয়ুৰ্বেদিক ভৃংগৰাজ তেল বা মহাভৃংগৰাজ তেল ব্যৱহাৰ কৰিব পাৰে। কাৰণ এই আয়ুৰ্বেদিক তেলে আপোনালোকৰ চুলিৰ সমস্যাও কম কৰিব, চুলিখিনি হেলদি কৰি ৰাখিব, গ্ৰোথো ধুনীয়া কৰিব আৰু বহুতো সমস্যা সমাধান কৰিব। আজিৰ ভিডিঅ'টোত কিছুমান প্ৰাকৃতিক তেলৰ কথা আপোনালোকক জনালোঁ যিবোৰ আপোনালোকে সকলোৱে চিনি পায়। কাৰণ এই প্ৰাকৃতিক তেলবিলাকৰ কোনো পাৰ্শ্বক্ৰিয়া নাথাকে, এইবিলাকে আমাক যথেষ্ট সহায় কৰে, চুলিৰ গ্ৰোথ ভাল কৰাত সহায় কৰে বা চুলিখিনি হেলদি কৰি ৰাখে আৰু চুলিৰ সমস্যাও নিৰাময় কৰে। গতিকে আমি প্ৰাকৃতিক তেলৰ প্ৰতি বেছিকৈ আকৰ্ষিত হ'ব লাগে বা আগ্ৰহী হ'ব লাগে। বজাৰৰ পৰা কিনি অনা তেলবোৰ বেয়া বুলি কোৱা নাই, কিন্তু আপোনালোকে কিনোতে যথেষ্ট সাৱধান হোৱা উচিত। কাৰণ যদি আপোনালোকৰ ছাইড ইফেক্টৰ বাবে চুলি সৰে বা চুলি পকে তেন্তে আপোনালোকে হয়তো নিজেই দুখ পাব। সেইকাৰণে আজিৰ ভিডিঅ'টোত মই জনা কথাবোৰ শ্বেয়াৰ কৰিলোঁ। যদিও আপোনালোকে ভিডিঅ'টো ভাল পায় তেন্তে আপোনালোকে শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ষ্টে হেলদি, ষ্টে হেপ্পী।